Hey guys, welcome back my YouTube channel Monu's vlog. আৰু কেনে আছে আপোনালোক ঠিকে আছে নে? আজি দেওবাৰ আমাৰ শুকুৰবাৰৰ পৰা প্লেনিং চলি আছিলে অচিনে প্লেনিং কৰিছে যে আমি ক'ৰবাত যাওঁ সেইকাৰণে আমি ৰূপহীলৈ যাওঁ আজি য'ত মানে দুটা ৱাটাৰফল আছে মজা একদম যাবলৈ জেগাটো ব'লক গৈ আহোঁ কেনেকুৱা লাগে আৰু টাইমো যিহেতু হ'ল 7টা বাজি 21 মিনিট আৰু আমাৰ লগৰকেইটা গোটেই গোট খাম মানে 8:30 মানত যাম গতিকে ব'লক অকণো পলম নকৰোঁ আৰু ভিডিঅ'টো আৰম্ভ কৰোঁ লগৰটো আহি পালে ৰোমাঞ্চ আহিলা ইমান দেৰি তুমি 1 ঘণ্টা ৰৈ আছোঁ তোমাৰ কাৰণে আজি দেৰি হ'ল আৰু তোমাৰ পাতটো মই গালো আজি যিহেতু দেখিব পাইছে আমাৰ টাইম হ'ল যাবলৈ এতিয়া গোটেইকেইটা ল'ৰাকেইটা ৰৈ আছে আৰু এটি ওলালে আৰু এতিয়া আমি যাব লাগে ব'লক আপোনালোকে যিহেতু দেখিব পাইছে এতিয়া আমি আহি পাইছোঁ দলনি আৰু যিহেতু আজি ভগৱান আমাৰ ওপৰত অলপ পচন্দ হ'ল সেইকাৰণে বতৰটো বহুত ভাল কৰিছে আপোনালোকেতো দেখিছে পাহাৰখনো বহুত দূৰত আছে বাৰু তালৈকে আমি গৈ আছোঁ তাত মানে ছেকেণ্ড আৰু এখন আছে তাৰ বেক চাইডে তালৈকে গৈ আছোঁ ব'লক অকণো পলম নকৰোঁ আৰু আমি গৈ থাকোঁ বৰ্তমান আমি পাইছোঁ গোগামুখ চাৰিআলি আৰু এতিয়া আমি যাম মানে একদম আমি ঢকা পাইছোঁ যিহেতু সেইকাৰণে আমি চিধা যাম এইপিনে গ'লে লখিমপুৰ পাব আৰু এইপিনে গ'লে আপোনালোক গোগামুখ পাব গতিকে আমি যাব লাগে ৱাটাৰফল তেনেহ'লে আমি যাব লাগিব এই ৰাস্তাদি গ'লে আমি পাম দোস্ত আমি আহি গোগামুখ পাইছোঁৱেই যিহেতু এতিয়া আমি অলপ কিবা এটা খাই লওঁ সেইবাবে আমি শান্তি হোটেলত সোমালোঁ আপোনালোক আহি পিনে ইয়াতে সোমাব ভাল বনাই কিবা কিবি খাই লওঁ অচিনি খাইছানে বৰফ গোগামুখ আহি পিনে আমি চিঙৰা টিঙৰা পৰঠা খাই লৈ এতিয়া আমি মেগী কিনিবলৈ গৈ আছোঁ এই দোস্তো এতিয়া আমি আহি মহৰী কেম্প পাইছোঁ আপোনালোকে দেখিবলৈ পাইছে ইয়াত দুটা ৰাস্তা আছে তাৰে বাওঁফালে গ'লে গোগামুখ পাব আৰু সোঁফালে গ'লে আমাৰ ৱাটাৰফলটো পাম তেনেহ'লে ব'লক যিহেতু আমি আহি ৰূপহী পালোহি আৰু বাইকখন দেখিব পাইছে বাইক আছে এইফালে এয়া বাইক পাৰ্কিং কৰিলোঁ আৰু আপোনালোকে ইয়াত আহি পিনে পাৰ্কিং কৰিব পাৰে অকল 10 টকা ল'ব ইয়াত একদম চিকিউৰ হৈ থাকিব আপোনালোকৰ বাইক দোস্তো এতিয়া আমি ট্ৰেকিং কৰিবলৈ ষ্টাৰ্ট কৰিলোঁ আৰু ট্ৰেকিং কৰা 100 মিটাৰমান হ'ল আহি আছোঁ দেখা পাইছোঁ যে আমাৰ ইয়াত ভাল মানে প্লেচ পাইছে নেকি পিকনিক কৰি আছে ইয়াৰ মানুহে দেখিছে কি ধুনীয়াকৈ পিকনিক কৰি আছে গতিকে আমি ইয়াতে নহয় আমি একদম ডাইৰেক্ট ৱাটাৰফলত যাম যোনটো ইয়াৰ পৰা বহুত দূৰ আছে বহুত দূৰ নহয় খুব বেছি 2 কিলোমিটাৰ বুলিয়ে ধৰক আৰু দেখিছে কি ধুনীয়াকৈ পিকনিক কৰি আছে আমি এনেকৈ গৈ থাকিম ট্ৰেকিং কৰি কষ্ট হৈছে আহি পাইছোঁ অলপ ভাগৰ লাগিছে দেখিছে আমাৰ টিম এইটো আৰু আছে আগলৈ গ'লে আৰু কেইটামান আৰু আছে চেলফি এটা লৈ লওঁ আহি পালোঁ আমি ৱাটাৰফলটো দেখিছে এইটো এটা ৱাটাৰফল ইয়াৰ লগত বাই ওৱান গেট ওৱান ফ্ৰী এখন আছে হৈ এখন ক'ত আছে এখন এখন দুখন আছে গতিকে ইয়ালৈকে আহক বহুত ভাল লাগিব আপোনালোকক
কেনেকুৱা লাগিছে বহুত খাতৰা আছে আমি আহি পালো ৰূপহী এই ৰোমাঞ্চ মূলৰ ৰোমাঞ্চ কেনেকুৱা লাগিছে বহুত ভাল লাগিছে বহুত আহিব এপাক লাগিছে তোমাৰ সেইটো কোৱা তোমাৰ কেনেকুৱা লাগিছে আল্টিমেট তোমাৰ কেনেকুৱা লাগিছে ইয়াৰ পেট ওলাই গৈছে ইয়াত অহাৰ লগে লগে আৰু মোৰ লগত আছে অচিনি মোৰ ভাল বন্ধু অচিনি কেনেকুৱা লাগিছে আহি সেইটো কোৱা ভাল লাগিব হয় চাওঁ দত্ত আহি আছে দত্ত আমাৰ ওচৰত আহা ইয়াত দত্ত আহিলে ভাল লাগিছে আমি আজি বহুতখিনি ল'ৰা আছোঁ আমাৰ ইয়াত বহুত সাহসী ল'ৰা আছে আপোনালোকে দেখিব পাৰে ৰিক্স লৈছে বহুত মোৰ কাৰণে ক'ত গ'ল ল'ৰাটো ক'ত গ'লি সেয়া দেখ চাওক সেই ওপৰৰ পৰা জাপ মাৰি দিছে দেখিছে মোৰ কাৰণে মই কোৱাৰ কাৰণে জাপ মাৰিছে এইবিলাক কেনেকুৱা লাগিলে জাপ মাৰি মজা লাগিছে বুলি কৈছে আপোনালোকে জাপ মাৰিব পাৰে দেখি তাত দেখিছে ৰোমাঞ্চত কি এনজয় কৰি আছে মানে একদম ভাল লাগিছে এইপিনা ব্লক এয়া চাওক জাপ মাৰি দিছে ৰোমাঞ্চ জাপ এয়া জাপ মাৰিলে ব্লক ইলেক্ট্ৰৰ ব্লক মাৰা আহিলেও বহুত ভাল লাগিছে কাণে চানে পানী সোমাই গ'ল বহুত ভাল লাগিছে শান্তি কৰিছে আৰু এয়া দেখক কি মজা প্লেচ আহক পুৰা এনজয় কৰক পানী তলত সোমাই গ'ল ভাল লাগিব কৈছো ন আহক জলদি আহক দোস্ত আমি আহিলেও বহুত ভাল লাগিছে আপোনালোকে দেখিব পাইছে কি ধুনীয়াকৈ ৱাটাৰফল আৰু পানীখিনি বহুত মজা আপোনালোক তাত থকা ৱাটাৰফলটোতো আহিব পাৰে তাতো বহুত মানুহ ভাল লাগিলে মোৰ মাছ চাত ভাঙি গ'ল আহি পিনি বহুত চিঞৰ বাখৰ কৰিলোঁ এতিয়া আমি অলপ পাছত যামগৈ আৰু এঘণ্টামান আৰু আছে আমি খানা পিনা বনাই পুৰা ভাল লৈ যাম আৰু ভাগৰ লাগিছে বহুত গা ধুলোঁ কিবা কিবি কৰিলোঁ তাৰ ফলত এতিয়া তাৰপাছত আমি মেগী বনাবলৈ আৰম্ভ কৰিছোঁ 15 টকীয়া মেগী আনিছোঁ বিশেষকৈ আছেনে ৰান্ধনি মেগী চেগী খালোঁ এতিয়া আমি যাবলৈ হ'ল যিহেতু বহুত টাইম হ'ল এতিয়া আমি অৱশেষত যাওঁগৈ আৰু পুনৰ লগ পাম বেলেগ এটি ভিডিঅ' লৈ আজিলৈকে বাই